নমস্কাৰ বন্ধু বান্ধৱীসকল ইউটিউব চেনেলটোৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি আপোনালোকৰ কাৰণে বহুত ইণ্টাৰেষ্টিং ৱাটছআপ লৈ আহিছোঁ বন্ধুসকল আপোনালোকে ৱাটছআপত এই ছেটিং কেইটা অন কৰি ৰাখিলে আপোনালোকৰ বন্ধু বা জিএফে ফটো সেন্ড কৰি পিছত যদি ফটো ডিলিট কৰি দিয়ে আপোনালোকৰ মোবাইলত ফটো ৰৈ যাব বন্ধুসকল আমি ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ ওচৰত মোৰ এটা সৰু ৰিকুৱেষ্ট থাকে যিসকল বন্ধু বান্ধৱীয়ে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেওঁলোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰি ল'ব আহক বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল প্ৰথমতে হোৱাটছআপ এপটো ওপেন কৰিবা মই হোৱাটছআপ এপটো ওপেন কৰিছোঁ এতিয়া হোৱাটছআপ একাউণ্ট বনাই আছোঁ ইয়াত আপোনালোকৰ নম্বৰ এণ্টাৰ কৰিবা এতিয়া নেক্সট এইটোত ক্লিক কৰিবা এতিয়া ওকেত ক্লিক কৰিবা এতিয়া নেক্সট এইটোত ক্লিক কৰিবা এতিয়া ওকেত ক্লিক কৰিবা এতিয়া নট নাও এইটোত ক্লিক কৰিবা এতিয়া ইয়াত ওটিপি এটা আহিব এতিয়া ভেৰিফাই হৈ আছে এতিয়া ৰেজিষ্টাৰ এইটোত ক্লিক কৰিবা এতিয়া নেক্সট এইটোত ক্লিক কৰিবা এতিয়া ইয়াত আপোনালোকৰ নামটো লিখিবা নাম লিখিলেও পাৰিবা নিলিখিলেও হ'ব মই RA দিছোঁ এতিয়া নেক্সট এইটোত ক্লিক কৰিছোঁ এতিয়া কেঞ্চেল এইটোত ক্লিক কৰিবা এতিয়া নেভাৰ এইটোত ক্লিক কৰিবা এতিয়া ডান এইটোত ক্লিক কৰিবা বন্ধুসকল হোৱাটছআপ একাউণ্টটো হৈ গ'ল এতিয়া মই হোৱাটছআপৰ সেটিংটো কৰি আছোঁ কোনোবাই যদি ফটো দি ডিলিট কৰি দিয়ে আপোনাৰ মোবাইলত ফটো ৰৈ যাব বন্ধুসকল প্ৰথমতে থ্ৰী ডট এইটোত ক্লিক কৰিবা এইটোত ক্লিক কৰি এতিয়া FM সেটিং এইটোত ক্লিক কৰিবা এতিয়া প্ৰাইভেচি বন্ধুসকল এতিয়া প্ৰাইভেচি এণ্ড সিকিউৰিটি এইটোত ক্লিক কৰিবা এতিয়া আন্টি ডিলিট ষ্টেটাছ এইটো অন কৰি ল'বা এইটো অন কৰিলে আপোনালোকৰ যদি কোনোবা ষ্টেটাছ লগায় বন্ধুসকল এইটো অন কৰি ল'বা যদি হোৱাটছআপত কোনোবা ষ্টেটাছ লগাই যদি পিছত ষ্টেটাছটো ডিলিট কৰি দিয়ে আপোনালোকৰ মোবাইলত ৰৈ যাব এতিয়া আন্টি ডিলিট মেছেজ এইটো অন কৰি ল'বা এইটো অন কৰিছোঁ এইটো অন কৰিলে আপোনালোকৰ মোবাইলত কোনোবাই SMS ফটো দি পিছত যদি ডিলিট কৰি দিয়ে আপোনালোকৰ মোবাইলত ৰৈ যাব বন্ধুসকল হাইড লাষ্ট সিন এইটো যদি অন কৰি দিয়া আপোনাৰ ষ্টেটাছ কোনেও দেখিব নোৱাৰিব বন্ধুসকল হু কেন কল মি এইটোত ক্লিক কৰিলে যদি আপোনাৰ মোবাইলত সকলোৱে যদি ফোন কৰিব বিচাৰে তেতিয়া এভৰিৱান কৰি দিব এভৰিৱান কৰি দিলে আপোনালোকৰ মোবাইলত সকলোৱে কল কৰিব পাৰিব বন্ধুসকল এতিয়া বেক কৰিব
বেক কৰি ইয়াত ক্লিক কৰিলে আপোনালোকৰ হোৱাটছআপটো এৰোপ্লেন মড লাগি যাব আৰু SMS কোনোবা পঠালে আপোনালোকৰ মোবাইলত নোসোমাব এতিয়া এৰোপ্লেন মড এইটোত ক্লিক কৰিছো এতিয়া ওকেত ক্লিক কৰিছো বন্ধুসকল এতিয়া এইটো এৰোপ্লেন মড হৈ গল আপোনালোকৰ মোবাইলত কোনোবা যদি SMS কৰে তেতিয়া হলে আপোনাৰ হোৱাটছআপত নোসোমাব বন্ধুসকল এই হোৱাটছআপৰ লিংকটো আই বটমত দিয়া আছে ইয়াৰ পৰা আপোনালোকে ডাউনলোড কৰি লবা বন্ধুসকল মোৰ ভিডিওটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়া হলে মোৰ ভিডিওটোত লাইক কমেন্ট কৰিবা আৰু সাবস্ক্ৰাইব কৰিবা আৰু আপোনালোকৰ বন্ধুৰ ওচৰত শেয়াৰ কৰিবা ওকে বাই